আমাৰ ৱৰ্কশ্বপত বনি থকা এখন কাৰ্ড আপোনালোকক মই এতিয়া দেখাম আৰু কাৰ্ডখনৰ কালাৰটো কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু মোৰ বহুত বেছি ভাল লাগিছে আমাৰ যিহেতু কালাৰবিলাক অকণমান ইউনিক হয় ষ্টলবিলাকৰ আৰু এইফালে চাওক কালাৰটো চাওক একবাৰ ইমান মৰম লাগিছে কালাৰটোত হয়নে তো এই কালাৰটোত আপোনালোকে এখন ফাৰ্ষ্ট চাগে দেখা পাইছে আমাৰ ৱৰ্কশ্বপত বনোৱা আৰু এখন আমাৰ ফাৰ্ষ্ট এইটো কালাৰ আৰু এই কালাৰটো কিন্তু চইচ কৰিছিলে যোনগৰাকী বা মানে যিগৰাকী অনাৰ হয় তেওঁৱে চইচ কৰিছিলে কাৰ্ডখনৰ কি কিনো এড আছে কি হৈছে কি লগোৱা হৈছে গোটেইখিনি মই আপোনালোকক একবাৰ মই ভিডিঅ'ৰ যোগেদি দেখাম ফাৰ্ষ্ট এফালে এটা ধুনীয়া লগো দিয়া গৈছে আৰু এফালে লগত এটা বাৰ্ণাৰো দিয়া যায় আমাৰ ফালৰ পৰা বাৰ্ণাৰ গোটেইকেইখনতে দিয়া যায় এই সাইজটোত গোটেইকেইখনতে আমাৰ ফালৰ পৰা বাৰ্ণাৰ দিয়া যায় আৰু লাইটিংখিনি চাওক একবাৰ গোটেইখিনি সাইডত ৱাৰ্ম কালাৰত যিটো নিয়ন লাইট থাকে ৱাটাৰপ্ৰুফ সেই লাইটটো দিয়া যায় আৰু বাকি এফালে এখন ট্ৰে এফালে এখন ট্ৰে আৰু বাকি গোটেই ক্লোজ সিস্টেমত দিয়া গৈছে আৰু ভিতৰটো ওপৰটো ধুনীয়াকৈ লাইট লগোৱা গৈছে আৰু গোটেই লুকছটো আপোনালোকে চাওক আৰু এখন ধুনীয়াকৈ টো কৰিব পৰা সিস্টেমৰ হয় এখন মানে বহুত সহজতে ধুনীয়াকৈ টানি যিকোনো সাইডত মানে আৰামছে লৈ যাব পৰা সিস্টেমত বনোৱা হৈছে এখন এনেকুৱা কাৰ্ডকেইখনতে হওক বা ইয়াতকৈ ডাঙৰ কাৰ্ডতে হওক এই সিস্টেমটো কৰিলে বহুত সুবিধাজনক হয় চাওক এতিয়া এইখন ষ্টল সেই বাগৰাকীয়ে মানে ষ্টাৰ্ট কৰিব তো ষ্টাৰ্ট কৰাৰ পিছত বাগৰাকীয়ে কেতিয়াবা অকণমান ইফাল সিফাল কৰিলেও বাগৰাকীয়ে নিজে কৰিব পাৰিব একো প্ৰব্লেম নাই আকৌ এক্সট্ৰাকৈ মানুহ মাতিবলগীয়া নহয় ধুনীয়াকৈ ইফাল সিফাল কৰিবৰ কাৰণে বহুত সুবিধাজনক এইকেইখন এনেকুৱা ধৰণৰ যদি মৰম লগা কাৰ্ড এখন আপোনালোকে ল'ব বিচাৰে কণ্টেক্ট কৰিব পাৰে মই স্ক্ৰীনত নাম্বাৰটো তলত দি দিছোঁ আৰু কণ্টেক্ট কৰিব আমাৰ পিনহুইলত ধন্যবাদ